মোক মুকুল চৰিয়া ছাৰহঁতে ক্লাছৰ পৰা উলিয়াই দিয়ে কাৰণ মই ইউনিফৰ্ম ব্ৰেক কৰোঁ মই জাপি পিন্ধি আহোঁ বাৰ্মুদা পিন্ধি আহোঁ মই মানে ইউনিফৰ্মত বিশ্বাস মই বেছি ইউনিফৰ্ম চব বস্তু যদি বেছি বেলেঞ্চ হৈ যায় মই ভাল নাপাওঁ চ' বাট মই সেইটো কোৱা নাই যে ইউনিফৰ্ম ব্ৰেক কৰিবা দেই মই কৰিছিলোঁ কাৰণ আই ৱাজ ৰেবেল মই আচলতে মই কলেজত এনেই নামটো লিখিছিলোঁ মই 21টামান ক্লাছ কৰিছিলোঁ এনেই টাইম পাছ আছিলে মোৰ একো নাই আহোঁ যাওঁ কথা পাতোঁ যাওঁ মই বেছিভাগ মিউজিকত লাগি থাকোঁ আৰু মোৰ পুৰণা বন্ধু কিছুমান আহিছে আজি সকলোকে মাতিছে মঞ্চলৈ ৰিতুল ধ্ৰুৱ চব এতিয়া বেলেগ বেলেগ চাকৰিয়াল বেলেগ বেলেগ বিজনেছত আছে অৰূপ প্ৰসেনজিৎ বেলেগ বেলেগ জেগাত থাকে কোনোবা ইৰাকত থাকে কোনোবা ক'ৰবাত থাকে গোটেইকেইটা মাতিছোঁ একেলগে All champions, লাহন প্ৰসেনজিৎ লাহন ই আধাৰকে দুষ্ট ল'ৰা আছিলে আধাৰকে চেনি খোৱা ল'ৰাটো মানে কীবৰ্ড মই বজাওঁ এই হাৰমনিয়ামখন লৈ এনেই ছোৱালীবোৰৰ লগত ঘূৰি ফুৰে এইটো এটা ডাঙৰ ডক্টৰ হৈ গ'ল এতিয়া পৰাশৰ আৰু বিদ্যুৎ আছে এইটো খুব ভাল ড্ৰামাৰ আছিলে বিদ্যুৎ বজাওঁ না আজিকালি বজাওঁ য়েছ আমিবিলাকে যেতিয়া কপাই থাকোঁ জে বি কলেজ আৰু এজন আমাৰ বন্ধু আছিলে আমাৰ মনত তাৰ নামটো মনত লিয়াকত হাজৰিকা খুব ভাল গান গাইছিলে সি ঢুকালে মৰি থাকিলে সি মৌচুমী ঠাকুৰ শৰ্মা ঢুকালে এয়া লিয়াকত খুব ভাল ছিংগাৰ আছিলে ইউজ টু ছিং ইংলিছ গাইছিলে মই বজাইছিলোঁ তেতিয়া মই এটা গান নাগাওঁ তেতিয়া মই জোৰ কৰিলে মই গান নাগাওঁ Nice to see you all. It's like a reunion together in JB College today. Thank you all. Thanks to you. Actually, তোমালোকক ধন্যবাদ যে তোমালোকৰ কাৰণে আমি আকৌ একেলগ হ'বলৈ পাইছোঁ আমি একেলগ হ'বলৈ নাপাওঁৱেই ফোনত কথা পাতোঁ ই থাকে ক'ৰবাত ই জেগাতো থাকে ই থাকে দুলীয়াজনত এটা থাকে ইৰাকত এটা থাকে ইও ইয়াত থাকে এটা ক'ৰবাত থাকে চ' কেতিয়াবা লগ পাওঁ চ' ভাল লাগে চ' It's remembering JB College again with you. Moi Kanchanjunga. Next came up Bag. Get ready for that. Saboge coming. Thank you very much. প্ৰণয় আছে প্ৰণয় ক'ত গ'ল ই আগত লাগি থাকিব আকৌ দিন ৰাতি জ্বলাওঁ এবাৰ মিছন চেঙাত জ্বলালোঁ কাঞ্চনজংঘাত জ্বলালোঁ বাঘতো আকৌ জ্বলাম কিন্তু বাঘত কামুৰিম খালি কাৰণ বাঘত ডাইলগ নাই ইটছ এ চাইলেণ্ট ফিল্ম চ' গেট ৰেডি ফৰ নিউ ট্ৰিপ শতাব্দীক মাৰিছোঁ মই তাক কান্দাই খুব তাক যদি গান গাব নিদিয়ে কান দিয়ে তাই মোক গান গাব নিদিয়ে চিম্পলি কাটি মেকআপো কৰি আছে এনে কলি হয় মস্ত সকলোকে নমস্কাৰ জনাইছোঁ